তো পালোহি আমি কৰামৰ Hello all and welcome back to my YouTube channel. So আজি আমি যাম এটা road trip কোত যাও এতিয়া নকওঁ ডাইৰেক্ট ক্যামেৰা লওঁ আৰু ট্ৰিপটো ষ্টাৰ্ট কৰোঁ road trip টুত মই অকলে নাই মোৰ লগত আছিল আমাৰ ডিভিজনৰ কলিগ সকল আপোনালোকক এজন এজনকে চিনাকি কৰি দিওঁ ষ্টাৰ্টিং উইথ আৱাৰ পাইলট বাবু মই কোন আছিলো মই হেৰি গাড়ীখন চলাই আহিছো এনে নামটো শিবিৰ Hi guys, I'm Chandan here. February here. I am Ranjit here. Manas Sharma. অমৃত শৰ্মা Pavitra Kumar Deka. Moideur. Bhupen Mohanta. Ojit Barik. Turun Sharma. Hi guys, I'm Priyana. So we are going near by my hometown. We are driven by this beautiful Bolero and we're hoping for a joyful ride and a very beautiful day. Hoping? Okay? What hoping? Still we are having. সো আমি অলপ ৰৈছো টংলাত চাহ পানী খাবৰ বাবে তাৰপিছত আমি যাম ভৈৰৱকুণ্ড চাহ খালোঁ ইমান ধুনীয়া পৰিৱেশৰ চাহটো একদম ভুৰীয়া মলাই মাৰি বনাইছে তাৰপিছত বিস্কিট লৈছোঁ আৰু ভুজিয়া লৈছোঁ আৰু কিছুমান বস্তু ল'বলগীয়া আছে সেইবিলাক এতিয়া নকওঁ ভিডিঅ'ত বাকী হ'ব দিয়ক সো অলপ প্লেনটো চেঞ্জ হ'ল ভৈৰৱকুণ্ড নহয় আমি যাম এতিয়া কৰামৰ য'ত চাহ বাগানৰ মাজে মাজে ধুনীয়া ধুনীয়া ৰাস্তা আছে আৰু ৰাস্তাৰ মাজে মাজে আমি কিবা খাম সংগ্ৰাম 69 মানে এনেকুৱা এটা গান ন মানে Branded option. মই এটা branded মানে সব গান টিনেজ আছিল তেতিয়া ব্ল্যাক আইড পিস শুনিছিল কৰামৰ এখন টি ষ্টেট হয় আৰু ই উদালগুৰি ডিষ্ট্ৰিক্টৰ হাতীগড় ভিলেজত আছে আৰু কৰামৰ মেইন এট্ৰেকশ্যন হৈছে যে ইয়াৰ বাগানৰ মাজতে এখন হেলিপেড আছে Yes, দাৰ্জিলিং লাগিছে পালোহি আমি কৰামৰ ফটো সেশন চলি আছে সো ইয়াতে এটা সাইড ষ্টৰি আছে মই কৰামৰলৈ লাষ্ট ইয়েৰো আহিছিলোঁ কিন্তু ষ্টৰিটো কোৱাৰ আগতে আপোনালোকক লাষ্ট ইয়েৰৰ ফ্লেশ্ববেক এটা দেখাই দিওঁ আমি কৰামৰত বহুত ফূৰ্তি কৰিলোঁ আৰু কৰামৰ এনেকুৱা এটা জেগা ন আপোনাৰ তাত পোৱাৰ লগে লগে মনটো অট'মেটিক ভাল লাগি যাব কিন্তু এটা আফসোস থাকি গ'ল আৰু সেইটো সময়ত মোৰ লগত ড্ৰোন নাছিল আৰু কৰামৰখন মানে ড্ৰোনেদি কেপচাৰ কৰিবলৈ বহুত মন আছিলে সো নেক্সট যেতিয়া মই ড্ৰোন কিনিলোঁ সো সদায় ভাবোঁ আৰু মানে নেক্সট কৰামৰ কেতিয়া যাব পাম সো ডেট মানে আই কেন কেপচাৰ ইটছ বিউটি
চ' আজি যেতিয়া গম পালোঁ যে আমি কৰামৰত গৈ আছোঁ আই ৱাজ লাইক মজা চ' দেৰি নকৰোঁ আৰু লেটছ ফ্লাই হিমাংশু দেউৰী হাত আগবঢ়াই দিছে এয়া হাত আগবঢ়াই দিছে হাতত পৰিলে হাতত আগবঢ়াই দিছে এয়া হিমাংশু দেউৰী হাতত বহি যাব এতিয়া এই বহি গ'ল ড্ৰোন এয়া আমাৰ মৰমৰ হিমাংশু দেউৰী চন্দন কৰামত কেনেকুৱা লাগিলে হেল্ল' বহুত ধুনীয়া লাগে কৰামত বহুত ধুনীয়া লাগিলে হেলিপেড এটাও আছে তাত যথেষ্টখিনি ফটো উঠিছোঁ ড্ৰোনৰ দি শ্বুটিং কৰিছোঁ আৰু কি কৰিছোঁ মানে গোটেই টাইমটো তাতে শেষ হৈ গ'ল এতিয়া মাত্ৰ আহিছোঁ আহি কমলা খাই আছোঁ আৰু ৰাতি ওদালগুৰিত ভাত খাম বুলি ভাবিছোঁ আৰু এতিয়া অলপ পিছত অ'কে বাই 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 Like, share and subscribe.